নমস্কাৰ মানুহক স্বাগতম জনাব মই অৰিনৰ ভিডিঅলৈ মই আজি আহি আছো আপোনালোকৰ মাজত এটা নতুন ইনফৰ্মেশ্যন দিবলৈ আজি NCC ধেমাজি কলেজৰ নিউ ৰিক্ৰুটমেণ্টৰ বিষয়ে অলপ কম বুলি ভাবিছোঁ যদি ভিডিঅ'বিলাক ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বলক আজি আপোনালোকক NCC জইন কৰিবলৈ কি কি ডকুমেণ্টছ লাগে আৰু কোৱালিফিকেশ্যন কি কি লাগে তো এই চেনেললৈ প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব বলক এতিয়া ভিডিঅ'টো পলম নকৰি ষ্টাৰ্ট কৰোঁ বন্ধু বান্ধৱীসকল তোমালোকে যদি NCC জইন কৰিম বুলি ভাবিছা তেনেহ'লে তোমালোকৰ মিনিমাম কোৱালিফিকেশ্যন লাগিব 10 পাছ আৰু তোমালোকে SSLC ফাৰ্ষ্ট ইয়েৰ বা BA ফাৰ্ষ্ট ছেমত পঢ়ি থকা হ'ব লাগিব বন্ধু বান্ধৱীসকল NCC ফৰ্ম দি থকা হৈছে ধেমাজি কলেজৰ NCC অফিচত 1 জুলাইৰ পৰা 9 জুলাইলৈকে ফৰ্ম দিয়া হ'ব আৰু 10 জুলাইত তোমালোকে ফৰ্ম ছাবমিট কৰিব লাগিব যদি তোমালোকৰ কোনোবা দাদা বা ভাইটি আছে তেনেহ'লে ফৰ্ম আনি ফৰ্ম ফিল আপ কৰিব পাৰিব বন্ধু বান্ধৱীসকল তোমালোকক NCC জইন কৰিবলৈ ডকুমেণ্টছ লাগিব SSLC বা HS পাছ চাৰ্টিফিকেট মাৰ্কশ্বীট আৰু এডমিট কাৰ্ড PRC চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট বেংক পাছবুক আধাৰ কাৰ্ড ব্লাড গ্ৰুপ চাৰ্টিফিকেট কলেজ এডমিশ্যন ৰিচিপ্ট NOC ফটো 7 কপি আৰু কিবা যদি ডকুমেণ্টছ লাগে তেনেহ'লে NCC অফিচত খবৰ কৰিব NCC জইনিঙৰ কাৰণে ছিলেকশ্যন প্ৰচেছ হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট মেডিকেল টেষ্ট আৰু ৰিটেন টেষ্ট আপোনালোকে যদি কোনোবা ভাইটি বা দাদা NCC জইন কৰিম বুলি ভাবিছে তেনেহ'লে আহি জইন কৰিব পাৰিব আজি ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব লগ পাম অন্য এটা ভিডিঅ' Okay.